নমস্কার প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ পুৱাৰ ৰেঙনি। আজি 2020 চনৰ 22 ডিচেম্বৰ মঙ্গলবাৰ, অসমীয়া লেখেৰে পুহ মাহৰ 6 দিন, গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ অনুসৰি বছৰৰ 356তম দিন আৰু অধিবৰ্ষত 357তম দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ 9টা দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 6:19 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 4:51:17। জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহ প্ৰাণ মন, জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও বৰিলম অসমৰ অমিয়া মৰণ। এই কবিতা কেইশাৰীৰ কবি হ'ল ছৈয়দ আব্দুল মালিক। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1887 চনৰ আজিৰ দিনটোতে বিশ্ব প্ৰসিদ্ধ ভাৰতীয় গণিতজ্ঞ শ্ৰীনিবাস ৰামানুজন আয়েংগাৰৰ জন্ম হৈছিল। দক্ষিণ ভাৰতৰ তাঞ্জোৰ জিলাৰ ইৰুদ চহৰৰ এটি দৰিদ্ৰ ব্ৰাহ্মণ পৰিয়ালত জন্মগ্ৰহণ কৰা ৰামানুজন হ'ল বিশ্বৰ অতি প্ৰতিভাশালী গণিতজ্ঞ। গণিত ক্ষেত্ৰখনলৈ তেওঁৰ অনন্য অৱদান হ'ল লাণ্ডাউ ৰামানুজন ধ্ৰুৱক, মক থিটা ফাংচন এছ, ৰামানুজন কনজেকচাৰ, ৰামানুজন প্ৰাইম, ৰামানুজন চোল্টনাৰ ধ্ৰুৱক, ৰামানুজন থিটা ফাংচন, ৰামানুজনৰ সমষ্টি, ৰামানুজনৰ আইডেণ্টিটি ইত্যাদি। এইজন মহান গণিতজ্ঞৰ জন্মদিনটো ভাৰতবৰ্ষত গণিত দিৱস হিচাপে পালন কৰি আহিছে, সেয়ে আজি ভাৰতৰ গণিত দিৱস। 1989 চনৰ আজিৰ দিনটোতে সুদীৰ্ঘ 30 বছৰৰ মূৰত বাৰ্লিনৰ প্ৰসিদ্ধ ব্ৰেডেনবাৰ্গ গেট মুকলি কৰা হয়। 2000 চনৰ আজিৰ দিনটোতে পপ তাৰকা মেডোনা চিত্ৰ নিৰ্দেশক গাই ৰিটচিৰ সৈতে বিবাহপাশত আবদ্ধ হয়। 1851 চনৰ আজিৰ দিনটোতে ভাৰতৰ প্ৰথম মালবাহী ৰেল সেৱা ৰুৰ্কীত আৰম্ভ কৰা হয়। 1924 চনৰ আজিৰ দিনটোতে অসমৰ স্বাধীনতা সংগ্ৰামী কনকলতা বৰুৱাৰ জন্ম হৈছিল। শিখ গুৰু গোবিন্দ সিঙৰ আজি উপজা দিন, তেওঁ 1666 চনত জন্মগ্ৰহণ কৰিছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।